The convoy of Assam Assembly Deputy Speaker Numal Momin met with an accident last night. As per inputs, Deputy Speaker Numal Momin's convoy was hit by an oncoming all-tow vehicle. A man from Manipur is said to have been injured in the mishap. Both vehicles sustained damages. No, Gusami Pothot, Padumoni, tiniali, upadhyaksha escort. এজন মণিপুৰী যুৱকে আহি মানে উন্মুক্ত হৈ নিচাশক্ত হৈ আহিছে তেখেতৰ বক্তব্য যথেষ্ট অশ্লীলতা আছে কিবাকিবি আছে তেখেতে আহি উপাধ্যক্ষৰ এস্কৰ্টত খুন্দা মাৰিছে উপাধ্যক্ষ ডাঙৰীয়া দুখ পোৱা নাই তেখেতে ঠিকে আছে এস্কৰ্টৰ গাড়ীখনতহে যিহেতু খুন্দি আছে উপাধ্যক্ষ ডাঙৰীয়া পদুমলী তিনিআলি ৰাজপথত জনসাধাৰণৰ মাজত 40 মিনিট থিয় হৈ থাকিবলগীয়া হৈছে।